সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি যাব ওলাইছোঁ এটা আইফোন কিনিবলৈ ৰ'ব যোৱাৰ আগত মোৰ ছেটআপটো বন্ধ কৰি লওঁ ছেটআপটো এইবাবে অন হৈ আছে যে কিছু সময়ৰ আগলৈকে এটি খুব সুন্দৰ বাগানীয়া গীতৰ মিউজিকৰ কাম কৰি আছিলোঁ অতি সোনকালে এই গীতটি আপোনালোকৰ মাজলৈ আগবঢ়াই দিম ৰ'ব ছুইচটো বন্ধ কৰি লওঁ লগতে হেলমেটটো লৈ লওঁ অঁ বাইকখন দেখোন একদম আগত ঘূৰাবলৈ অকণমান প্ৰব্লেমেই হ'ব এতিয়া বলক ৰ'ব বাইকখন একেবাৰে ষ্টাৰ্ট কৰি লওঁ আৰু বাকীবিলাক ৰাস্তাতকৈ গৈ আছোঁ মোৰ এই চেনেলটোত প্ৰায় মিউজিক ভিডিঅ'হে আপলোড কৰোঁ কিন্তু এতিয়া ভাবিছোঁ মাজে সময়ে দুই এটা দৈনন্দিন জীৱনত কি কৰিছোঁ ক'ত গৈছোঁ ভাল লগা মুহূৰ্তবিলাক এই চেনেলটোৰ জৰিয়তে ভিডিঅ' আকাৰত আপলোড কৰিম বুলি ভাবিছোঁ চাওঁচোন কিমানখিনি কি কৰিব পাৰোঁ ৰ'ব ডিপু আগেদি গৈছোঁ যেতিয়া বাইকত তেলটো ভৰাই লওঁ তেল ভৰালোঁ যেতিয়া এতিয়া আৰু ক'তো ৰখাৰখি নাই এতিয়া বলক একেবাৰে বজাৰতহে লগ পাওঁ এইয়া আহি টাউন পালোঁহিয়ে এইকেইখনত আইফোন পায় নে নাপায় মই নাজানো কিন্তু মই যোনখনৰ পৰা ল'ব গৈ আছোঁ অকণমান আগতে আছে ব'লক দোকানখন পালোহিয়ে কিন্তু বাইক ৰখাবলৈহে জেগা নাই ব'লকচোন আগত পাৰ্কিং আছে নেকি চাই লওঁ ৰ'ব ইয়াতে বাইকখন থৈ লওঁ হৌখন দোকানখন সন্মুখতে নামটো মোবাইল চিটি দোকানখন আছে ডিব্ৰুগড় আৰ কে বি পথত ভিতৰলৈ সোমাই গৈ ল'ৰাজনক সুধিলোঁ আইফোন পাম নেকি ল'ৰাজনে ক'লে এয়া আপোনাৰ সন্মুখত ৰ'ব লিৰিকি পিটিকি চাই লওঁ কোনটো ল'লে বা বেছি ভাল হয় এয়া ফিফটিন আৰু এইটো ফিফটিন প্লাছ আৰু এইটো ফিফটিন প্ৰ' মেক্স ৰ'ব ফিফটিনটোকে চাওঁ ইয়াৰ চাইজটো কিন্তু অকণমান সৰু বাকী ঠিকেই আছে ৰ'ব এইবাৰ ফিফটিন প্লাছটো চাওঁ এইটো সেই ফিফটিনৰ দৰেই কিন্তু ইয়াৰ ডিছপ্লেখনহে অকণমান ডাঙৰ ৰ'ব কেমেৰা কোৱালিটিটো চাই লওঁ অলপ দেৰি লিৰিকি পিটিকি থকাৰ পাছত ভাবিলোঁ ফিফটিন প্লাছটোকে লৈ লওঁ ল'ৰাজনক ক'লোঁ আনা ফিফটিন প্লাছটোকে চাওঁ তাৰপাছত ইয়াৰ দামটো সুধিলোঁ ল'ৰাজনে ক'লে ইয়াৰ দুটা মডেল আছে এটা ওৱান টুৱেণ্টি এইট জিবি আৰু এটা টু টুৱেণ্টি এইট জিবি এতিয়া মই লৈছোঁ টু টুৱেণ্টি এইট জিবি টো ইয়াৰ দামটো হৈছে নাইণ্টি ফ'ৰ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰ'ব ফাইনেল কৰাৰ আগত আৰু এবাৰ চাই লওঁ ল'ৰাজনক ক'লোঁ হ'ব দিয়া ফিফটিন প্লাছটোকে খোলা ৰ'ব ফাইনেল হ'লেই যেতিয়া প্ৰথম পে'মেণ্টটো কৰি লওঁ ল'ৰাজনক সুধিলোঁ কাৰ্ডত হ'বনে তেখেতে ক'লে হ'ব হ'ব ল'ৰাজনে কাৰ্ডকেইখন ঘূৰাই পকাই চালে তাৰপিছত ক'লে হ'ব দুখন কাৰ্ড দিয়া একো কাৰণ আছে এ টি এম কাৰ্ডখনৰ পৰা কাটিব কৈছোঁ ঊনপঞ্চাছ হাজাৰ চাৰিশ টকা আৰু ক্ৰেডিট কাৰ্ডখনৰ পৰা কাটিব কৈছোঁ পঞ্চল্লিছ হাজাৰ টকা ক্ৰেডিট কাৰ্ডখন দিয়া মেইন কাৰণ হ'ল ক্ৰেডিট কাৰ্ডৰ পৰা আপুনি যিকোনো বস্তু ল'লে এমাহৰ ভিতৰত ই এম আইলৈ কনভাৰ্ট কৰিব পাৰি সেয়ে ভাবিছোঁ পঞ্চল্লিছ হাজাৰ টকাটো এবছৰৰ কাৰণে ই এম আই কৰিম বুলি পইচা পাতি দি ৰেডি এতিয়া মোবাইলটো ঠিক ঠাক আছে নাই চাব লাগে আৰু ঘৰলৈ যাব লাগে মোবাইলটো এইটো ৰঙটো কিন্তু ক'লা কাৰণ আজি এওঁলোকৰ ওচৰত কলা ৰঙৰ বাহিৰে অন্য কালাৰ একোৱেই নাই ল'ৰাজনে ক'লে ঠিক আছেনে মই ক'লোঁ ঠিকেই আছে এতিয়া মোবাইলটো পেক কৰি ঘৰলৈ যাবলৈ ওলালোঁ আকৌ আপোনালোকক লগ পাই আছোঁ অন্য এটা ভিডিঅ'ত বাই বাই